সদায় একটা কথা মনত রাখব, খন্তেকীয়া পাবলিসিটির কারণে কেউ কাজিরঙা রাষ্ট্রীয় উদ্যান বা অসমখনের ক্ষতি নহয়। আমার বহু মানুষ এই একটা বেয়া নেশা আছে, আর বিশেষকে সংবাদ মাধ্যমে এই ক্ষেত্রে আপনার উচ্চতা হবে তেওঁলোকৰ পাল্লাভ নকৰিব। পর্যটন মন্ত্রীগাকে যে আজ সাংবাদিকৰ কথা নুশুনবলৈ যেটো উচ্চতনিমূলক বক্তব্য দিছে বুলি আমি কব পাৰো, হেতু তেখেতক তেনেকুৱা ধৰণৰ ভৱিষ্যতে বক্তব্য নিদিবৰ বাবে আমি আতৰি থাকিবৰ বাবে আমি তেখেতক দাবী জনাইছো, অনুৰোধ জনাইছো। তেওঁলোকৰ এমডিৰ নিউজৰ কাৰণে আমাৰ কাজিৰঙাখন বেয়া নহয়, এদিন তেওঁ নিউজ বজাব কিন্তু চিৰদিন কাজিৰঙাৰ কাৰণে বেয়া হৈ যায়। সেইকাৰণে এই ধৰণৰ যিবিলাক সংবাদ মাধ্যমৰ পাল্লাত আপোনালোক নকৰিব, আপোনালোকৰ জীৱন জীৱিকা ইয়াৰ লগত আছে। সাংবাদিকসকলে কোন ধরনের কি কাম করে সেইখিনি কথা তেখেতে আমাক কাজিরঙাত আহি কাজিরঙা রাইজক বা কাজিরঙা পর্যটনের লগত জড়িত হয়ে থাকা রাইজক তেখেতসকলে বুঝাব নালাগে, কারণ সেইখিনি হে মন্ত্রীগুলো আমি ভালদরে গম পাও যে কাজিরঙার সাংবাদিকসকলে কি করে আছে। কি কৈছে বেয়া হয়েছে যদি ভাল কথা, ভাল কথা কই কই, কারণ ভাল কথার মাঝে আমি মানুষ আনব পারি। ইয়ার বেয়া কথা তো আপনার কারণে হয়, কোনোবাই ভুল করব তা সংশোধন করার ব্যবস্থা আছে, সংশোধন করিবর কারণে বিভাগ আছে, সংশোধন করিবর কারণে আমি মন্ত্রী আছো, সংশোধন করিবর কারণে বিষয়াসকল আছে, তেওঁলোকে ব্যবস্থা করবে। ইয়াক বাহিরত বেয়াকৈ দেখুৱাই দি তাক আমি সংশোধন করব, বাহিরত বেয়াকৈ দেখুৱাটো কি টিভি টিআরপি চলাব লাগে, তেওঁলোকে বেয়াকৈ দেখুৱাই ভাল পায়, কারণ মানুহৰ ৰুচি চেঞ্জ হৈছে, গতিকে তেনেকুৱা নেগেটিভ নিউজ পঢ়ি ভাল পায় বুলি চাই ভাল পায় বুলি তেওঁলোকে বজাই দিয়ে, কিন্তু এইটোও ভাবিব নালাগে যে মানুহে নেগেটিভ কথাই ভাবি দিব, আপুনি ভাল পায়। প্রথমতে আমি কম যে আজি জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়াই যেহেতু তেখেত এগৰাকী পৰ্যটন বিভাগৰ মন্ত্ৰী হয়, তেখেতৰ বহুত দায়িত্ব আছে কাজিৰঙাত কৰিবলগীয়া। প্ৰথমে কম আজি তেখেতে কাজিৰঙাৰ আহি পেলাই যি সাংবাদিকৰ ওপৰত এটা মন্তব্য দি থৈ গ'ল, সেই মন্তব্যটো অতি দুৰ্ভাগ্যজনক আৰু গৰিহণা বুলি আমি প্ৰথমতে ক'ব বিচাৰিছোঁ যুৱ ছাত্ৰ পৰিষদৰ ফালৰ পৰা। তেওঁলোকে মন্ত্ৰীগৰাকীয়ে জনা উচিত যে আজিৰ তাৰিখত কাজিৰঙাত যিকেইজন সাংবাদিক আছে, সেই সাংবাদিককেইজন হৈছে আমাৰ কাজিৰঙাৰ এজন স্থানীয় লোক। তেখেতসকলে কি কৰি আছে আমাৰ কাজিৰঙাবাসী ৰাইজে বা অসমবাসী ৰাইজে সদায় চাই আহিছে। বিভিন্ন সময়ত আমি দেখিবলৈ পাইছোঁ যে সাংবাদিকসকলে বিভিন্ন কামবিলাকত যেনে বানপানী হওক বা চাফ চিকুণৰ কাজিৰঙাখন চাফ চিকুণ কৰি ৰখাৰ ব্যৱস্থাপনাই হওক বা বিভিন্ন কাম কাজত তেখেতসকলে সদায় হাত আগবঢ়াই অহা আমি দেখি আহিছোঁ। আৰু এটা কথা যদি আমি ক'ব বিচাৰোঁ যে পৰ্যটন মন্ত্ৰীগৰাকীয়ে যিটো আজি সাংবাদিকৰ কথা নুশুনিবলৈ যিটো উচ্চতনিমূলক বক্তব্য দিছে বুলি আমি ক'ব পাৰোঁ, সেইটো তেখেতক তেনেকুৱা ধৰণৰ ভৱিষ্যতে বক্তব্য নিদিবৰ বাবে আমি আঁতৰি থাকিবৰ বাবে আমি তেখেতক দাবী জনাইছোঁ, অনুৰোধ জনাইছোঁ। কথাটো হ'ল যে সাংবাদিকসকলে কোন ধৰণেৰে কি কাম কৰে সেইখিনি কথা তেখেতে আমাক কাজিৰঙাত আহি কাজিৰঙা ৰাইজক বা কাজিৰঙা পৰ্যটনৰ লগত জড়িত হৈ থকা ৰাইজক তেখেতসকলে বুজাব নালাগে, কাৰণ সেইখিনি সেই মন্ত্ৰীগৰাকীতকৈ আমি ভালদৰে গম পাওঁ যে কাজিৰঙাৰ সাংবাদিকসকলে কি কৰি আছে। আজি যদি আপুনি চয় আমি দেখিবলৈ পাইছোঁ যে কাজিৰঙাৰ সাংবাদিকসকলে, বিশেষকৈ কাজিৰঙাৰ সাংবাদিকসকলে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখনক লৈ পেলাই যিবিলাক কাম কাজ কৰি আছে বা যেনেকুৱা ধৰণৰ প্ৰচাৰ চলি আছে, পৰ্যটকৰ আৰু কাজিৰঙাত আৰু ভিৰ হ'বৰ বাবে যিবিলাক প্ৰচাৰ তেখেতসকলৰ সংবাদ মাধ্যমত যি প্ৰচাৰ কৰি আছে, তেখেতক সেই সাংবাদিকসকলক আমি ধন্যবাদহে জ্ঞাপন কৰিছোঁ। কাৰণ সেই পৰ্যটকসকলেও আমাক বহুত লোকে আহি পেলাই, অসমৰ বহুত পৰ্যটকে আহি পেলাই আমাক কয় যে টিভিত এনেকৈ এনেকৈ দেখোঁ, আৰু সেইটো কাৰণে আমি সেই আকৰ্ষিত হৈ পেলাই আমি কাজিৰঙা পৰিভ্ৰমণ কৰিবলৈ আহিছোঁ। গতিকে সাংবাদিকসকলৰ ইয়াত কোনো ধৰণৰ তেনেকুৱা মন্তব্য, এনেকুৱা উপলুঙা মন্তব্য বা এনেকুৱা দুৰ্ভাগ্যজনক মন্তব্য দিয়াৰ অধিকাৰ জয়ন্ত মল্লৰ মন্ত্ৰীগৰাকীৰ নাই বুলি আমি অনুভৱ কৰোঁ। আৰু দ্বিতীয়তে কথা হ'ল যে আজি প্ৰায় ডেৰ বছৰ দিন ধৰি পেলাই কাজিৰঙাৰ যিকেইটা পৰ্যটকৰ অতিথিশালা আছে, যিহেতু তেখেত এগৰাকী হৈছে পৰ্যটন মন্ত্ৰী, তেখেতে কাম কৰিব লাগে কি, তেখেতে কাম কৰিব লাগে যে পৰ্যটন যিকেইটা আপোনাৰ অতিথিশালা বনাই আছে, সেই অতিথিশালাবিলাক অতি সোনকালে বনাই কেনেকৈ পৰ্যটকক আদৰি পেলাই তাত ৰখাৰ ব্যৱস্থা কৰিব লাগে তাৰ ওপৰত তেখেতে গুৰুত্ব আৰোপ কৰিব লাগে। এতিয়া আমি ভাবিবলৈ বাধ্য হ'ম নেকি যে সেই আজি অতদিনে যিকেইটা আপোনাৰ অতিথিশালা বনাই আছে আপোনাৰ অসম চৰকাৰৰ পৰ্যটন মন্ত্ৰীগৰাকীয়ে বনোৱাই আছে, সেইবিলাক নোহোৱাৰ কাৰণে আমাৰ কাজিৰঙা সাংবাদিকসকলে সেইবিলাক দিশ দেখুৱাই দিয়াৰ কাৰণেই কাজিৰঙা সাংবাদিকসকলক এনেকুৱা মন্তব্য আগবঢ়াইছে নেকি আমি ভাবিবলৈ বাধ্য হৈছোঁ। যদি সেইটো তেওঁ ভাবিছে তেন্তে সেইটো তেখেতে ভুল বুজি আছে, কাৰণ তেখেতে এনেকুৱা এখন মন্তব্যত কাজিৰঙাৰ সাংবাদিকসকলে যে তেনেকুৱা ধৰণৰ কোনো বাতৰি নকৰিব যদি তেনেকৈ ভাবিছে তেতিয়া তেখেতে ভুল বুজিছে। আৰু আমি সদায় সাংবাদিকৰ লগত কাজিৰঙাবাসী ৰাইজ আছোঁ, যুৱ ছাত্ৰ পৰিষদ আছোঁ, আৰু আমাৰ বিশ্বাস আছে কাজিৰঙাৰ সাংবাদিকসকলে নিশ্চয় আজি যি দিশত যিটো কাম কৰি গৈ আছে আৰু ভৱিষ্যতৰ দিনত ইয়াতকৈ ভাল কাম কৰি যাব বুলি আমি আশাবাদী। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।